কাৰণসকল, মই ভিগু বৰা আপোনালোকৰ মাজত আহিছোঁ পুনৰবাৰ অসম চৰকাৰৰ চাকৰিৰ কথা কৈ। তো য'ত বয়সৰ সীমা দিয়া আছে 28 বছৰলৈকে, লগতে অনলাইন যোগে আবেদন কৰিব লাগিব 9 অক্টোবৰৰ আগত। তো কেনেদৰে এপ্লাই কৰিব তথা ক'ৰ পৰা আহিছে তাৰ বিষয়ে সবিশেষ ভিডিঅ'টোত জনাম। তো আহক, ভিডিঅ'টো যাতে স্কিপ নকৰি মোৰ লগত বজাই থাকিব। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই ৰিকুৱাৰমেণ্টটো আহিছে আই বি বি এছৰ পৰা, য'ত আছে 1275টা ক্লাৰ্কৰ বাবে ৰিকুৱাৰমেণ্ট ওলাইছে, যিটোত অনলাইন যোগে এপ্লাই কৰিব। যিটো পোষ্টৰ অৰ্থাৎ যিটো পোষ্টৰ নাম হৈছে CRP Clerk 9 বুলি কোৱা হয়। তাৰপিছত ইয়াত সবিশেষ যিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া তাৰ বিষয়ে মই আপোনাৰ ভিডিঅ'টোত জনাম। প্ৰথমে কৈছোঁ টোটেল পোষ্টৰ বাবে, ইয়াত টোটেল পোষ্ট আছিল 1275টা টোটেল পোষ্ট আছিল। তাৰপিছত ইয়াত এজ বয়সৰ যদি কথা পাতোঁ, ইয়াত মিনিমাম 20 বছৰ লাগিব, লগতে মেক্সিমাম দিয়া আছে 28 বছৰ। অৰ্থাৎ যিসকল নেকি ব্যক্তি 20 বছৰৰ পৰা 28 বছৰ, তেওঁলোকে এপ্লাই কৰিব পাৰিব বুলি কোৱা আছে। লগতে ইয়াত এটা কথা দিয়া আছে যে এজ ৰিলেক্সেশ্যন অফ আপাৰ এলিজিবিলিটি উইল বি এজ পাৰ ৰুলছ, যিটো গভৰ্ণমেণ্টৰ ৰুলছ আছে এজ ৰিলেক্সেশ্যনৰ ওপৰত, তাতেও ইয়াত এজ ৰিলেক্সেশ্যন দিয়া আছে। তো কেনেকুৱা এজ ৰিলেক্সেশ্যন দিয়া আছে তাৰ বিষয়ে মই লগতে কৈ দি আছোঁ। ইয়াত এজ ৰিলেক্সেশ্যন যিখিনি আপাৰ এজ লিমিটৰ বাবে দিয়া আছে, প্ৰথমতে চিডিউল কাষ্ট তথা ST Tribunal বুলি কোৱা আছে, যিটো SC আৰু ST ৰ বাবে দিয়া আছে 5 বছৰ এজ ৰিলেক্সেশ্যন তেওঁলোকক দিয়া হ'ব। 2 নম্বৰ দিয়া আছে আদাৰ বেকৱাৰ্ড ক্লাছ তথা যিখিনি নেকি OBC নন ক্ৰিমিনেল লেয়াৰত পৰে, তেওঁলোকক 3 বছৰ দিয়া আছে এজ ৰিলেক্সেশ্যন। PWD বুলি যিখিনি কোৱা হয়, অৰ্থাৎ পাৰ্চনেল উইথ ডিচএবিলিটিজ, তেওঁলোকক 10 বছৰ দিয়া আছে, বহুত মেক্সিমাম হয় ইয়াত। এক্স ছাৰ্ভিচমেন তথা ডিচেবল এক্স ছাৰ্ভিচমেনৰ বাবেও ইয়াত দিয়া আছে বিভিন্ন ধৰণৰ এজ ৰিলেক্সেশ্যন, যিটো দিয়া আছে একচুৱেল পিৰিয়ড অফ ডিফেন্স ফ'ৰ্চৰ পৰা যিখিনি নেকি ৰিটায়াৰ্ড হৈছে, তেওঁলোকে 3 বছৰ প্লাছ কৰি দিয়া আছে, অৰ্থাৎ 8 ইয়াৰ্ছ ফৰ ডিচেবল এক্স ছাৰ্ভিচমেন বিলঙিং টু দ্য SC আৰু ST। ইয়াত বিভিন্ন ধৰণৰ আপোনালোকে চাব পাৰে এজ ৰিলেক্সেশ্যন দিয়া আছে। তাৰপিছত আমি কথা পাতিম যে ইয়াত কেনেকুৱা ধৰণৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব। ইয়াত ডাইৰেক্টলি মেনশ্যন কৰা আছে যে যিসকল নেকি গ্ৰেজুৱেশ্যন কৰিছে, অৰ্থাৎ 3 বছৰ ডিগ্ৰী কৰ্ছ কৰিছে, তেওঁলোকৰ বাবে এই পোষ্টটো এপ্লাই কৰিব পাৰিব। ইয়াত হাই ছেকেণ্ডেৰী পাছৰ কোনো ধৰণৰ ৰিকুৱাৰমেণ্ট নাই। যিসকলে নেকি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, তেওঁলোকৰ বাবে এই পোষ্টটো এপ্লাই কৰিব পাৰিব। তাৰপিছত কেনেকুৱা ধৰণৰ পাৰ্চেল লাগিব বা কি কি লাগিব তাৰ বিষয়ে মই ভিডিঅ'টোত জনাই আছোঁ আপোনালোকক। ইয়াত ডাইৰেক্টলি মেনশ্যন কৰা আছে যে যিসকলে নেকি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, তেওঁলোকৰ যিখিনি ভেলিড মাৰ্কশ্বীট আছে লাষ্ট ইয়াৰৰ, অৰ্থাৎ ডিগ্ৰী যিখিনি মাৰ্কশ্বীট আছে সকলোবিলাক লাগিব, তথা ডিগ্ৰী যিখিনি চাৰ্টিফিকেট আছে সকলোবিলাক ভেলিড থাকিব লাগিব, তথা ভালদৰে আপোনালোকক সেই গোটেইখিনি মাষ্ট বি প্ৰয়োজন হ'ব যিখিনি এপ্লাইৰ সময়ত তথা ৰেজিষ্ট্ৰেশ্যন অনলাইন যোগে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত। তো মই কওঁ যে আপোনালোকৰ ডিগ্ৰী যিখিনি পোষ্ট আছে, যিখিনি নেকি মাৰ্কশ্বীট আছে তথা যিখিনি চাৰ্টিফিকেট আছে সকলোবিলাক ভেলিড হ'ব লাগিব বুলি কোৱা হৈছে ইয়াত। ইয়াত আৰু এটা কথা কোৱা হৈছে যে কম্পিউটাৰ লিটাৰেচি বুলি কোৱা আছে, যিখিনি নেকি কেণ্ডিডেট আছিল ডিগ্ৰী কমপ্লিট কৰা, তেওঁলোকৰ ডিপ্ল'মা বা চাৰ্টিফিকেট যিকোনো থাকিব লাগিব ইন অপাৰেটিং এণ্ড ৱৰ্কিং নলেজ ইন কম্পিউটাৰ ছিষ্টেম। কম্পিউটাৰ ছিষ্টেমত অপাৰেটিং তথা ৱৰ্কিং নলেজ থাকিব লাগিব, লগতে আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট বা ডিপ্ল'মা থকাটো মোষ্ট ইম্পৰ্টেণ্ট তথা মেডিটৰী বুলি কোৱা হৈছে ইয়াত মেনশ্যন কৰা আছে। তাৰপিছত আপোনালোকে যদি জনা যায় কি কি অৰ্গেনাইজেশ্যনে ইয়াত পাৰ্টিচিপেট কৰিছে, যিটো IBPSত অৰ্গেনাইজেশ্যনটো যিখিনি জইন কৰিছে, বেংকৰ নাম এলাহাবাদ আন্ধ্ৰা বেংক, বিভিন্ন ধৰণৰ বেংক আপোনালোকে দেখিব পাব ইয়াত। তাৰপিছত বিভিন্ন ধৰণৰ বেংকে ইয়াত পাৰ্টিচিপেট কৰিছে। তাৰপিছত যে কথাটো হ'ল, এতিয়া আমি IBPSটো 1275টা ক্লাৰ্কৰ ৰিকুৱাৰমেণ্ট ওলাইছে, তাতে ভেকেঞ্চি ষ্টেট ৱাইজ ভেকেঞ্চি কথা কওঁ, এইটো হৈছে 1275টা হৈছে টোটেল ভেকেঞ্চি, যিটো অল অভাৰ দ্য ইণ্ডিয়া বুলি কোৱা হৈছে। এতিয়া কথাটো হ'ল, আমি যিহেতু অসমৰ ল'ৰা ছোৱালীৰ বাবে ভিডিঅ'টোত কৈছোঁ, তো অসমৰ বাবে কিমান পোষ্ট আছে ইয়াত ডাইৰেক্টলি মেনশ্যন কৰা আছে, বিভিন্ন ষ্টেটৰ বাবে বিভিন্ন ধৰণৰ পোষ্ট। অসমৰ বাবে 189টা পোষ্ট আছে, অৰ্থাৎ 199টা পোষ্ট ইয়াত মেনশ্যন কৰা হৈছে অসমৰ বাবে, অসম ষ্টেট। ইয়াৰ টোটেল ইম্পৰ্টেণ্ট যিখিনি ডেটছ, প্ৰথম কথা কেনেকুৱা ডেটত কোনটো কেনেকুৱা ধৰণৰ বস্তু হ'ব সেইখিনি কথা কৈ দিওঁ। প্ৰথম দিয়া আছে অনলাইন যিটো ৰেজিষ্ট্ৰেশ্যন আবেদন, যিটো অনলাইনৰ ৰেজিষ্ট্ৰেশ্যনৰ যিটো ডেট, সেইটো দিয়া আছে 17 ছেপ্টেম্বৰ 2019ৰ পৰা 9 অক্টোবৰ 2019লৈকে হ'ব। তাৰপিছত পে'মেণ্ট অফ এপ্লিকেশ্যন ফিজ, এইটো 17 ছেপ্টেম্বৰৰ পৰা 9 অক্টোবৰলৈকে আৰম্ভ হ'ব, তথা 9 অক্টোবৰ শেষ হ'ব আপোনালোকৰ যিটো পে'মেণ্ট, একেই অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ সময়ত লগে। যিটো আপোনালোকৰ কল লেটাৰ প্ৰি এক্সাম ট্ৰেইনিঙৰ বাবে, সেইটো নৱেম্বৰ আপোনালোকে আপোনালোকৰ কল লেটাৰখন পাই যাব। তাৰপিছত কণ্ডাক্ট অফ প্ৰি এক্সাম ট্ৰেইনিং, যিটো প্ৰি এক্সাম ট্ৰেইনিঙৰ যিটো কণ্ডাক্ট হ'ব, সেইটো 25/11/2019ৰ পৰা 30/11/2019, অৰ্থাৎ 25 নৱেম্বৰৰ পৰা 30 নৱেম্বৰৰ ভিতৰত আপোনালোক অনুষ্ঠিত হ'ব, 5 দিনৰ ভিতৰত। তাৰপিছত যিটো কল লেটাৰ অনলাইন এক্সামিনেশ্যন প্ৰিলিমিনাৰী বুলি কোৱা আছে, সেইটো নৱেম্বৰ 2019ত পাই যাব বুলি অৰ্থনীতি কৈছে। অনলাইন এক্সামিনেশ্যন প্ৰিলিমিনাৰৰ 7/12/2019, অৰ্থাৎ 7
ডিসেম্বর 8 ডিসেম্বর 14 ডিসেম্বর আর 21 ডিসেম্বর অনুষ্ঠিত করা হব। তারপর যে রিজাল্ট প্রিলিমিনারি এক্সামিনেশনের যে রিজাল্ট সেই দিয়া হব ডিসেম্বর বা জানুয়ারি মাহর মাঝভাগত। আর যে কল লেটার ফর অনলাইন এক্সাম মেইনস প্রথমতে প্রিলিমিনারি এক্সাম হব, তারপর যে মেইন এক্সাম হব মেইন এক্সামটো জানুয়ারির রিজাল্ট দিয়ার পিছত জানুয়ারি মাহতে অনুষ্ঠিত করা হব, কারণ ডিসেম্বর তথা জানুয়ারির ডিসেম্বর লাস্টত আর জানুয়ারি ফার্স্টত প্রিলিমিনারি এক্সামিনেশন রিজাল্ট দিয়া হব। তো জানুয়ারির লাস্টর ফলে আপনার যে মেইন এক্সাম সেই পতা হব। তারপর মেইন এক্সামের ডেটও ইয়াত আগতীয়াকৈ দিয়া আছে, 19 জানুয়ারি আপনার মেইন এক্সামটো পতা হব। আর যে প্রভিজনেল এলটমেন্ট যখন লাস্ট ফাইনেল এলটমেন্ট বলে কোয়া হয়, যখন কল লেটার ধরো এপয়েন্টমেন্ট লেটার বলে কোয়া হয়, সেখান এপ্রিল মাহর ওলাব, 2020 এপ্রিল মাহর ওলাব। তো এইখানে আসল ইম্পর্টেন্ট ডেটস। তারপর ভিডিওটি কবলীয় এইখানে কথা আছে মেইনলি। যদি কিবা আপনাদের নিজাভাবে চাব বিচারে তলত ডেসক্রিপশন বক্সত যে অফিসিয়াল এডভার্টাইজমেন্ট আছে তাতে চাব পাৰিব আপনার ডাউনলোড করে। তথা আপনাদের 17 সেপ্টেম্বরের অনলাইন যোগে আবেদন করব পাৰিব। আর অনলাইন কেনে করব তার বিষয়ে মানে ভিডিওট জানাম যেটা অনলাইন স্টার্ট হব, কেন অনলাইন করব লাগে স্টেপ বাই স্টেপ আপনার ভিডিওট দেখাই যাম। তারপর হল যে যখন নাকি স্টুডেন্টে IBBSর এপ্লাই করব বিচার তথা প্রিপেয়ার করব বিচার এক্সামের তলত ডেসক্রিপশন বক্সত সকল ধরনের বেস্ট বুক কম দামতে দিয়া আছে, তো তাদের গিয়ে আপনার ফ্লিপকার্টের ডাউনলোড করবেন। আর কথা তো কই দো যে ভিডিওটি লাইক করব যিমান পারে, লাইকের এম রাখি 30টা। তারপর আপনার কি করব শেয়ার করব যখন নাকি আপনার গ্রেজুয়েশন করা স্টুডেন্ট বা ক্যান্ডিডেট বা লোক আছে, তারপর চ্যানেলটি সাবস্ক্রাইব করব না পড়ব, কারণ এই মোস্ট ইম্পর্টেন্ট হয় আপনার প্রয়োজন হব, লেটেস্ট আপডেটবর এই চ্যানেলটাতে পাবো। তো সাবস্ক্রাইব করব।